নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক পাঠটিৰ তৃতীয় খণ্ডলৈ আদৰণি জনাইছোঁ আমি ইয়াৰ শেষৰ খণ্ডত পাইছিলোঁ যে নিতৰত অৱস্থাতে হঠাতে শৈলবালা মঞ্চত বাগৰি পৰিছিল আৰু সকলোৰে মাজতে খোৱা ধোৱা পৰিস্থিতিৰ সৃষ্টি হৈছিল লগৰবিলাকে মিলি পেলাই তাইক ডাংকোলাকৈ নি প্ৰধান শিক্ষয়িত্ৰী মহোদয় বাইদেউত হুৱাই কোঠাত শুৱাই ৰাখিছিল আৰু ইছলাম ছাৰে ডাক্টৰ পেগুক আনিবলৈ গৈছিল ইয়াৰ পাছতে আমি কাহিনীটোৰ চতুৰ্থ দৃশ্য অৰ্থাৎ ইয়াৰ শেষৰ দৃশ্যটিলৈ আগবঢ়োৱা চতুৰ্থ দৃশ্য প্ৰধান শিক্ষয়িত্ৰীৰ কথা ডাক্তৰ পেগুৱে শৈল্যবালাক চিকিৎসা কৰি আছে সকলোৱে চকুৱে মুখে উদ্বিগ্নতাৰ চিত মালতীয়ে শৈল্যক লাহে লাহে বিচি থাকে প্ৰধান শিক্ষয়িত্ৰীৰ কোঠাত ডাক্তৰ পেগুৱে শৈলবালাক চিকিৎসা কৰি থকা দেখা যাব আৰু সকলোৱে চকুৱে মুখে এটা চিন্তাৰ ভাৱ দেখা যাব যে আচলতে শৈলবালা হৈছে নেকি মালতীয়ে শৈলক লাহে লাহে বিচি থাকিব প্ৰধান শিক্ষয়িত্ৰী ডাক্তৰ পেগু ছোৱালীজনীৰ হঠাৎ কি হ'ল ধৰিবাৰিছেনে বাৰু প্ৰধান শিক্ষয়িত্ৰী মহোদয়ে ডাক্তৰ পেগুক প্ৰশ্ন কৰিব ডাক্তৰ পেগু ছোৱালীজনীৰ বাৰু হঠাতে এনেকৈ কি হ'ল হঠাতে তাই কিয় বাগৰি পৰিলে কিবা ধৰিব পাৰিছেনে বাৰু ডাক্তৰ পেগু খন্তিক চিন্তা কৰি গম্ভীৰভাৱে ক'ব এয়া হঠাৎ সংঘটিত হ'লেও কাৰণটো কিন্তু অকস্মাত উদ্ভৱ হোৱা নহয় ডাক্তৰ পেগুৱে প্ৰধান শিক্ষয়িত্ৰী মহোদয়ৰ প্ৰশ্নৰ উত্তৰত খণ্ডিক চিন্তা কৰি উত্তৰ দিব এয়া আচলতে হঠাতে তাই মঞ্চত বাগৰি পৰিল যদিও ইয়াৰ কিন্তু কাৰণটো অকস্মাত বা হঠাতে উদ্ভৱ হোৱা নহয় শিক্ষক ডাক্তৰলৈ লক্ষ্য কৰিব মানে আপুনি কি ক'ব বিচাৰিছে শিক্ষকে ডাক্তৰলৈ লক্ষ্য কৰি লক্ষ্য কৰি ক'ব মানে ডাক্তৰ আপুনি আচলতে কি ক'ব বিচাৰিছে ডাক্তৰ পেগু ক'ব বিচাৰিছোঁ মানে আচলতে ছোৱালীজনীৰ এক গুৰুতৰ অসুখ আছে তেওঁ যোৱা কেইবাবছৰ ধৰি মৃগী ৰোগত ভুগি আছে মাক দেউতাকেও এই কথা নিশ্চয় জানে কিন্তু ছোৱালীজনীক আনে বেমাৰী বুলি হাঁহিব পাৰে বুলি সংকোচ কৰিব বোধকৰোঁ মাক দেউতাকে চিকিৎসাৰ ব্যৱস্থা কৰা নাই ইতিমধ্যে শৈল্যবালা কিছু সুস্থিৰ হল শিক্ষকৰ প্ৰশ্নৰ উত্তৰত ডাক্তৰ পেগুৱে কয় মই আচলতে কব বিচাৰিছো যে ছোৱালীজনী আচলতে এক গুৰুতৰ অসুখত ভুগি আছে আৰু এয়া এতিয়াৰ কথা নহয় যোৱা হয়তো কেইবাবছৰ আগৰ পৰাই তাই এই ৰোগত ভুগি আছে মাক দেউতাকেও হয়তো এই কথাটো জানে কিন্তু সমাজত তাইক মানুহে কি বেমাৰী বুলি হাঁহিব পাৰে বুলি সংকোচ কৰিয়ে হয়তো মাক দেউতাকে চিকিৎসাৰ ব্যৱস্থা বা সমাজত এই কথাটো জনোৱা নাই ইতিমধ্যে দেখা পাব পাম যে শৈলবালা কিছু সুস্থিৰ অস্থাত স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে প্ৰধান শিক্ষয়িত্ৰী আচৰিত কি কয় আপুনি প্ৰধান শিক্ষয়িত্ৰী মহোদয়ে আচৰিত হৈ ক'ব কি কয় আপুনি ড পেগু হয় এয়া এক নিৰ্ম বাস্তৱ কু সংস্কাৰ আৰু লোক নিন্দাৰ ভয়ত অনেক লোকে বেমাৰ লুকুৱাই ৰাখে পাছলৈ ই হয়গৈ সৰ্বনাশৰ মূল কেতিয়াবা হয়তো ই দুৰাৰোগ্য ৰূপো লয় বহুতে কৈশোৰকালৰ দৈহিক পৰিৱৰ্তন সম্পৰ্কে গুৰুত্ব নিদিয়ে ফলত অবাঞ্চিত পৰিস্থিতিৰ মুখামুখিও হয় গতিকে তেওঁলোকে সন্মুখীন হোৱা সমস্যাসমূহক লুকুৱাই নাৰাখি অভিভাৱকৰ লগত মুকলি মনেৰে আলোচনা কৰিব লাগে মোৰ অনুৰোধ পিতৃ মাতৃ অভিভাৱক আৰু সমাজে কৈশোৰ কালত দেখা দিয়া বিভিন্ন সমস্যাক গুৰুত্ব দি উপযুক্ত ব্যৱস্থা কৰিব লাগে লগতে আপোনালোকে এই সম্পৰ্কে মুকলিকৈ ছাত্ৰ ছাত্ৰীৰ লগত আলোচনা কৰিব পাৰে ডাঃ পেগুৱে প্ৰধান শিক্ষয়িত্ৰী মহোদয়ৰ প্ৰশ্নৰ উত্তৰত কৈছিল যে আচলতে এয়া এক নিৰ্মম বাস্তৱ এইটো এটা সত্য কথা যে মানুহে বিভিন্ন অন্ধবিশ্বাস আৰু লোক নিন্দাৰ ভয়ত কি কৰে মানুহে বহুতো বেমাৰ লুকুৱাই ৰাখে নিজৰ সন্তানৰ বেমাৰ লুকুৱাই ৰাখে কিন্তু শেষত ই হয়তো সৰ্বনাশ হ'ব পাৰে হয়তো শেষত ই এক শেষ পৰ্যায় পাবগৈ পাৰে এক বেয়া পৰ্যায় পাবগৈ পাৰে কেতিয়াবা এই ৰোগটো এনেকৈ লুকুৱাই ৰাখোঁতে ৰাখোঁতে দুৰাৰোগ্য অৰ্থাৎ কোনো ধৰণে এই বেমাৰটো ভাল কৰিব নোৱাৰা অৱস্থাও পাবগৈ পাৰে ইয়াৰ পাছতে তেওঁ কৈছিল যে বহুতে কৈশোৰ কালৰ দৈহিক পৰিৱৰ্তনৰ সম্পৰ্কেও গুৰুত্ব নিদিয়ে ছাত্ৰ ছাত্ৰীসকল তোমালোকে যেতিয়া ডাঙৰ হ'বা তেতিয়া গম পাবা যে আমাৰ মানুহৰ জীৱনকালক বহুকেইটা পৰ্যায়ত বা কালত বিভক্ত কৰা হয় যেনে ধৰা শৈশৱকাল বাল্যকাল কৈশোৰকাল প্ৰাপ্তবয়স্ক কাল বৃদ্ধকাল ঠিক তেনেধৰণেৰে ডক্তৰ ডাক্তৰে কৈছিল যে ল'ৰা ছোৱালীৰ কৈশোৰকালত বিভিন্ন ধৰণে দৈহিক পৰিৱৰ্তন হয় কিন্তু বহুতে ছাত্ৰ ছাত্ৰীয়ে হওক বা তেওঁলোকৰ পিতৃ মাতৃয়ে হওক বা অভিভাৱক অভিভাৱক বা শিক্ষক শিক্ষয়িত্ৰীয়ে হওক তেওঁলোকৰ এই দৈহিক পৰিৱৰ্তনৰ কথা গুৰুত্ব নিদিয়ে ফলত অবাঞ্চিত পৰিস্থিতিৰ মুখামুখিও হয় আমি বিভিন্ন সময়ত দেখা পাওঁ যে মানুহৰ প্ৰত্যেকটো পৰ্যায়ৰে এটা বিভিন্ন পাৰ্থক্য থাকে যেনেকৈ শৈশৱকালত সৰুতে ল'ৰা ছোৱালীবোৰৰ শৰীৰৰ বৈশিষ্ট্যৰ লগত বাল্যকাল তথা বাল্যকালৰ শাৰীৰিক বৈশিষ্ট্যৰ লগত কৈশোৰকালৰ কৈশোৰকালৰ লগত প্ৰাপ্তবয়স্কৰ সকলোৰে মাজত সকলো কালৰে পৰ্যায়ৰ মাজতে বিভিন্নতা থাকে পাৰ্থক্যতা থাকে আৰু এইটো এটা স্বাভাৱিক প্ৰক্ৰিয়া হয় অৰ্থাৎ ই স্বাভাৱিকভাৱেই মানুহৰ মাজত এই দৈহিক আৰু মানসিক পৰিৱৰ্তন দেখা দিব পাৰে আৰু দেখা দিয়ে কৈছে যে এইবোৰ কিন্তু নজনাৰ ফলতে কেতিয়াবা কি হয় অবাঞ্চিত পৰিস্থিতিৰ সন্মুখীন হয় কোনোবাই দৈহিক পৰিৱৰ্তনক কি ভাবিব পাৰে বিভিন্ন ধৰণে হয়তো তেওঁলোকে কিছুমান অন্ধবিশ্বাসৰ বলি বা লোকনিন্দাৰ বলিও হ'ব পাৰে বা ককৰ্থনা বলিও হ'ব পাৰে ইয়াৰ পাছতে ডক্টৰে কৈছিল যে এনেধৰণেৰে কৈশোৰ কালত হঠাতে শাৰীৰিক পৰিৱৰ্তন হোৱাৰ ফলত ছাত্ৰ ছাত্ৰী বহু ধৰণেৰে শাৰীৰিক আৰু মানসিকভাৱে প্ৰভাৱিত হ'ব পাৰে আৰু তেওঁলোকে সেই ধৰণে প্ৰভাৱিত হৈ বিভিন্ন অবাঞ্চিত পৰিস্থিতিও মুখামুখি হ'ব পাৰে গতিকে ছাত্ৰ ছাত্ৰীৰ এই সমস্যাবোৰক তেওঁলোকৰ পিতৃ মাতৃ আৰু অভিভাৱকসকলে কি কৰিব লাগে মুকলি মনেৰে আলোচনা কৰিব লাগে আৰু ডাক্তৰে অনুৰোধ কৰিছিল যে পিতৃ মাতৃ অভিভাৱক আৰু সমাজে কৈশোৰকালত দেখা দিয়া বিভিন্ন এই সমস্যাসমূহ শাৰীৰিক সমস্যাও হ'ব পাৰে মানসিক আৱেগিক আৱেগিক এই বিভিন্ন সমস্যাসমূহক আচলতে তেওঁলোকে প্ৰথমতে জানিব লাগে এই কথাবোৰৰ বিষয়ে তাৰপিছতে সেই কথাবোৰ গুৰুত্ব প্ৰদান কৰি এই সমস্যাবোৰ কেনেধৰণে সমাধান কৰিব পৰা যাব তাৰ উপযুক্ত ব্যৱস্থা কৰিব লাগে বুলি পৰামৰ্শ আগবঢ়াইছিল আৰু শিক্ষক শিক্ষয়িত্ৰীকো তেওঁক অনুৰোধ কৰিছিল যে এই কথাবোৰ যাতে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ লগত মুকলিকৈ আলোচনা কৰে যাতে ভৱিষ্যতলৈ তেওঁলোক এনে কাৰণত কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয় শিক্ষক ইছ এইবোৰ বৰ বেয়া কথা বেমাৰ হ'লে সময়মতে চিকিৎসা কৰাব লাগে শিক্ষকে কৈছিল যে ইচ এয়া বৰ বেয়া কথা বেমাৰ হ'লে মানুহে সময়মতে ইয়াৰ চিকিৎসা কৰাব লাগে ডাক্তৰ পেগু যিয়েই নহওক এতিয়া মই প্ৰয়োজনীয় ঔষধ পাতি লিখি দিছোঁ ছোৱালীজনীৰ অভিভাৱকক বিতংভাৱে জনাব চাব যাতে সিতে বিপৰীত নহয় ডাক্তৰ পেগুৱে কৈছিল যে যিয়ে নহওক বাৰু যি হ'ল হ'ল এতিয়া মই তাইক প্ৰয়োজনীয় কিছুমান দৰৱ লিখি দিছোঁ আৰু আপোনালোকে ছোৱালীজনী অভিভাৱকক মাক দেউতাকক ভাল ধৰণে সকলোখিনি কথা বুজাই দিব আৰু চাব যাতে কোনো যাতে ভাল হোৱাৰ পৰিৱৰ্তে বেয়া নহয় সকলো আপোনালোকে ভাল ধৰণে তেওঁলোকে যাতে বুজি পায় তেনেধৰণে আপোনালোকে বুজাই দিব প্ৰধান শিক্ষয়িত্ৰী হ'ব ডাক্টৰ পেগু আপোনাক অশেষ ধন্যবাদ মালতীহঁতলৈ লক্ষ্য কৰি মালতী তোমালোকে বুজিছানে প্ৰধান শিক্ষয়িত্ৰী মহোদয়ে ডাক্তৰ পেগুক অশেষ ধন্যবাদ জনাব আৰু মালতীসকহঁতলৈ লক্ষ্য কৰি ক'ব মালতী তোমালোকে বুজিছানে বাৰু মালতী বুজিছোঁ বাইদেউ উপলব্ধিও কৰিছোঁ নোকোৱাৰ পৰিণাম কি ভয়ানক মালতীয়ে উত্তৰত উত্তৰ দিব হয় বাইদেউ আমি বুজিছোঁ আৰু এইটো কথা উপলব্ধিও কৰিব পাৰিছোঁ যে মানুহে নোকোৱাৰ কথা এটা লুকুৱাই ৰখাৰ পৰিণাম কেনেকুৱা ভয়ানক হ'ব পাৰে সকলোৰে প্ৰস্থান সকলোৰে প্ৰস্থান কৰিব ছাত্ৰ ছাত্ৰীসকল আচলতে আমি আজি পাঠটোত বিভিন্ন ধৰণৰ কথা পালোঁ যেনেধৰণে আমি আমাৰ সমাজত চলি অহা বিভিন্ন অন্ধবিশ্বাস কু সংস্কাৰ আৰু বিভিন্ন লোক নিন্দাৰ কথা ধৰিব পাৰিছোঁ আমি আচলতে এইবোৰ কথা কোনবোৰ কথাৰ বৈজ্ঞানিক ভিত্তি নাই সেইবোৰ ভাল ধৰণে জানিব লাগে তথা এইবোৰ কেনেধৰণে আমি সমাজৰ পৰা আঁতৰাব পাৰোঁ তাৰ বিষয়েও আমি চিন্তা কৰিব লাগে তথা আমি কেতিয়াও আমাৰ কিবা বেমাৰ হ'লে সেইবোৰ লুকুৱাই নাৰা লুকুৱাই ৰাখিব নালাগে তথা আমাৰ যদিহে কিবা শাৰীৰিক মানসিক বা আৱেগিক কিবা সমস্যা হ'লে পৰিৱৰ্তন হ'লে সেই মুকলিকৈ আমি আমাৰ পিতৃ মাতৃ তথা অভি তথা আমাৰ ছাৰ বাইদেউৰ লগত মুকলিকৈ আলোচনা কৰিব লাগে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় পাঠটো বুজিব পাৰিছা যে আমি আমাৰ সমাজখন ভাল হ'বৰ কাৰণে আগুৱাই যাবৰ কাৰণে কি কৰিব লাগিব কু সংস্কাৰমুক্ত কৰিব লাগিব আৰু তোমালোকেও এই বিষয়ে ভাল ধৰণে জানি তোমালোকেও নিজৰ অৱদান আগবঢ়াব লাগিব ছাত্ৰ ছাত্ৰীসকল আজি পাঠটো ইমানতে সামৰণি পাৰিছোঁ ধন্যবাদ